আজিৰ খবৰ। এক করুণ বাস্তব, অসহায় পিতৃ মাতৃ, যি বাস্তবক দেখিলে আপোনাৰ চকু এৰি হয়তো নিগৰিব চকু পানী। দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ পৰা একে ঘৰৰ দুগৰাকীকৈ কুঠাম যুৱকৰ কৰুণ বাস্তৱ কাহিনী। হয়, আজি আমি দেখুৱাম বটদ্ৰৱাৰ ভেটিয়নী গাঁৱৰ দুই যুৱকৰ কৰুণ বাস্তৱ কাহিনী। এই যুৱক দুজন ক্ৰমে অৰূপ বৰা আৰু দেৱজিৎ বৰা। বিগত 4 বছৰ ধৰি যুৱক দুজন হৈ পৰিছে অচল, কিয়নো এই দুই যুৱক দুৰাৰোগ্য ৰোগত আক্ৰান্ত। শৰীৰৰ যিকোনো অংশ, হাত ভৰি বিকল হৈ যোৱাৰ ফলত যুৱক দুজনে নিজে ভালদৰে খোজ কাঢ়িব নোৱাৰে। জীয়াই থকা অদম্য আশা মনত পুহি ৰখা যুৱক দুজনৰ এতিয়া ঘৰৰ ভিতৰতে একমাত্ৰ বিছনাখনক সংগী কৰি দিন কটাবলগীয়া হৈছে। পঢ়ি শুনি ডাঙৰ মানুহ হ'ব খোজা এই দুই যুৱকৰ ঘৰ নগাঁও জিলা বটদ্ৰৱাৰ ভেটিয়নী গাঁৱত। একে ঘৰৰ ককাই ভাই এই যুৱক দুজন। পিতৃ দেৱেন বৰা আৰু মাতৃ যুগমাই বৰাৰ দুই পুত্ৰৰ এতিয়া সৰ্বশৰীৰ হাত ভৰি অচল অটল হৈ পৰাত চিন্তাত ভাগি পৰিছে পৰিয়ালটো। দিন হাজিৰা কৰি কোনোমতে পৰিয়াল চলাই আছিল যদিও কষ্টৰ মাজেৰে পঢ়া শুনা কৰিছিল বৰ পুত্ৰ অৰূপ আৰু দেৱজিতে। দুয়ো পঢ়ি শুনি ডাঙৰ মানুহ হ'ব খোজে পিতৃ মাতৃৰ সপোন পূৰণ কৰিবলৈ। কিন্তু নিয়তিৰ নিষ্ঠুৰ কোলাত যেন কোনোমতে হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা এই দৰিদ্ৰ পৰিয়াললৈ নামি আহিল খুৰ অমানিশা। প্ৰথমে শিশু অৱস্থাত হাঁহি ধেমালি কৰি খেলা ধূলা কৰা অৰূপ ঠিকেই আছিল, কিন্তু উচ্চ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছতে প্ৰথম অৱস্থাত শৰীৰৰ হীৰাবোৰৰ বিষ বেমাৰত আক্ৰান্ত হৈছিল। সেয়াই যে কাল হ'ল অৰূপৰ। পিছত ক্ৰমান্বয়ে সৰ্বশৰীৰ লৰচৰ কৰিব নোৱাৰা হৈ অচল হৈ পৰে। পৰিয়ালৰ লোকে গুৱাহাটী তেজপুৰত চিকিৎসা কৰিছিল যদিও নাপালে সুফল। কিন্তু অলপ দিনৰ পিছত আকৌ একে লক্ষণ। বেমাৰত আক্ৰান্ত হ'ল অষ্টম মানত অধ্যয়ন কৰা একে ঘৰখনৰ অৰূপৰ ভায়েক দেৱজিৎ। সিও নিজৰ ইচ্ছামতে নোৱাৰে উঠিব বহিব। এতিয়া তেওঁলোকক চিকিৎসা কৰি আছোঁ, কোনোফালে কোনো উপায় নাইকিয়া হ'ল। চৰকাৰৰ কোনো হেৰি নাই, সাহাৰ্য নাই, বোলে মাটি ভেটি আছে বেছি কিনি আৰু সিহঁতক চিকিৎসা পাতি কৰিম, কোনোফালে উপায় নাই, বহুত কষ্ট হৈছে, মানে কি কৰিম, ক'ত যাম, বাপেকে মানে পাগল হোৱা দি হৈ গৈছেগৈ। কেতিয়াৰ পৰা হৈ আছে বেমাৰটো? আজি 5-6 বছৰমান হৈছে। লিখা পঢ়া কৰিছেনে? লিখা পঢ়া একদম কমপ্লিট, হেৰি মেট্ৰিক, হেৰি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে। পাছ কৰাৰ পিছতে মানে তেওঁ মানে বেমাৰ যি আহি গ'ল। দেখিছোঁ যে সৰুজনীহে একে অৱস্থা হৈ আহিছে আৰু তেওঁলোকক নোচোৱাকৈ থকা নাই, চাই আছোঁ, বহুত চাইছোঁ। এতিয়াতো আমাৰ কোনো সুবিধা নাই, বোলে মাটি আছে, কিবা হেৰি আছে, তামোল পাণ আছে, মাটি আছে, ছাগলী আছে, কিবা আছে, বেচিম, সিহঁতক চাম, আমাৰ কোনোফালে অৱস্থা নাইকিয়া হৈ গৈছে। কাৰণো মন নাযায় লগৰীয়াৰ লগত খেলিবলৈ, স্কুল যাবলৈ। কিন্তু এই ক্ষেত্ৰত এই দুৰ্ভগীয়া পৰিয়ালটোক প্ৰয়োজন সহায়ৰ হাত। এই দুই যুৱকক চিকিৎসাৰ বাবে গাঁৱৰ হৃদয়বান লোকে কম বেছি পৰিমাণে সহায় কৰিছে যদিও সেই সহায়ে উন্নত মানৰ চিকিৎসা কৰিব নোৱাৰি। পিতৃ মাতৃয়ে বৰ্তমান চৰকাৰ তথা স্বাস্থ্যমন্ত্ৰী আৰু বিভিন্ন দল সংগঠনৰ লগতে হৃদয়বান লোকৰ সহায় বিচাৰিছে এই দুই পুত্ৰৰ চিকিৎসা সেৱাৰ বাবে। মই এটা অনুৰোধ জনাওঁ আমাৰ বটদ্ৰৱা সমষ্টিৰ বিধায়িকা শ্ৰীমতী আঙুলতা ডেকাদেৱীক, যাতে তেওঁ অনুগ্ৰহ কৰি এই পৰিয়ালটোক মুখলৈ চাই, এই ল'ৰা দুটাৰ মুখলৈ চাই কিছু আৰ্থিক সাহাৰ্য আগবঢ়ায়, যে পৰিয়ালটো যাতে জীয়াই থকা এটা পথ দিয়ে। তাৰ বাবে মই আঙুলতা দেৱীক এই সংবাদ মাধ্যমৰ জৰিয়তে অনুৰোধ জনাওঁ। আপুনিও যদি এই অসহায় পৰিয়ালটো অকণমান সহায়ৰ হাত আগবঢ়ায় তেন্তে উপকৃত হ'ব এই পৰিয়ালটো। আহক আমি সকলোৱে এই দুৰ্ভগীয়া পৰিয়ালটিৰ ছাত্ৰজনৰ চিকিৎসাৰ বাবে সহায়ৰ হাত আগবঢ়াওঁ। দুৰ্ভগীয়া পৰিয়ালটোক কোনো সদাহয় ব্যক্তি অথবা প্ৰতিষ্ঠানে ষ্টেট বেংকৰ 7 2 3 7 0 2 9 0 4 3 9 0 1 এই একাউণ্ট সহায় আগবঢ়াব পাৰিব, অথবা
ছয় শূন্য শূন্য তিনি তিনি ন শূন্য পাঁচ আঠ ছয় এই নম্বৰত যোগাযোগ কৰি সহায় আগবঢ়াব পাৰিব। উল্লেখ্য যে ৰাজ্যত শাৰীৰিকভাৱে অক্ষম লোকসকলক সহায় কৰিবৰ বাবে সমাজ কল্যাণ বিভাগ নামৰ এটা ব্যাগুম বিভাগ আছে, যদিও কোনো ধৰণৰ সহায় লাভ কৰা নাই পৰিয়ালটোৱে। আনকি ৰোগাক্ৰান্ত ছাত্ৰজনৰ সন্দৰ্ভত স্থানীয় ৰাইজে বটদ্ৰৱা সমষ্টিৰ বিধায়িকা আঙুৰলতা ডেকাকো ছাত্ৰজনৰ সম্পৰ্কে অৱগত কৰিছে, যদিও বিধায়িকাগৰাকীৰ তৰফৰ পৰা কোনো সহায়ৰ হাত আগ নবঢ়োৱাৰ লগতে এটা খবৰো লোৱা নাই দুৰ্ভগীয়া পৰিয়ালটোক। দুৰ্ভগীয়া পৰিয়ালটোৰ লগতে স্থানীয় ৰাইজে বৰ্তমান বিধায়িকা আঙুৰলতা ডেকাৰ সহায় আশা কৰিছে। বটদ্ৰৱাৰ পৰা হিমাদ্ৰী বৰুৱাৰ ৰিপৰ্ট, আজিৰ খবৰ। সময়ৰ সৈতে খোজ মিলাই ৰাইজৰ ভিন্ন প্ৰান্তৰ লেজেৰী বুটলি আমি দি যাম প্ৰতি মুহূৰ্তৰ প্ৰতিটো খবৰ। আমাৰ বাতৰিসমূহ চাই ভাল লাগিলে আপোনাৰ মৰমৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰক। আৰু আপুনি চাই আছে আজিৰ খবৰ।